Hello everyone, welcome to the Educa. আমি ডিসকাস কৰি আছো যি আমাৰ Arihant বুক আছে যি আমাৰ Lucent GK আছে তাৰ পৰা আমি ডিসকাস কৰি আছো তাৰ পৰা আমি যিখিনি ইয়াত নাই এখন হৈছে আমাৰ Arihant বুক আৰু Lucentৰ পৰা আমি যিখিনি ইয়াত নাই সেইখিনি আমি ইয়াত আনি পেলাই আমি ডিসকাস কৰি আছো সো আমি এতিয়ালৈকে আমি ডিসকাস কৰিলো আমাৰ এতিয়ালৈকে তিনটা পাৰ্ট হৈছে আজি আমি আমাৰ মডাৰ্ন ইণ্ডিয়ান হিষ্ট্ৰী ইয়াৰলৈকে মানে এইখন বুকৰ একৰ্ডিংলি আমি শেষ কৰিম আৰু ইয়াত আমি ইমানখিনি এক্সপ্লেইন কৰিছো যিমানখিনি আমাক গ্ৰেড 3 বা গ্ৰেড 4 বা আসাম পুলিচ এসআই কাৰণে আমাক দৰকাৰ হয় এতিয়া আমি লাষ্ট যেটো ভিডিও আসলে তালৈকে আমি স্বৰাজ পাৰ্টিলৈকে আজি আমাৰ স্টাৰ্ট হ'ব তো আমি চৰি চৰালৈকে আমি ডিসকাস কৰিছো যে এটো কিয় হৈছিল যে যেটো চৰি চৰা যেতিয়াৰ পৰা হ'ল তেতিয়াৰ পৰা আমাৰ কি হৈ গ'ল যে যেটো আমাৰ নন কৰ্পোৰেচন মুভমেন্ট আছিল হেতু আমাৰ বন্ধ কৰিলে উইথড্ৰ কৰিলে কোনে গান্ধীজীয়ে এটা গান্ধীজীয়ে যেটো উইথড্ৰ কৰিলে তেতিয়া গান্ধীজী এতিয়া সক যেতিয়া ডিসিশনটা লোৱা হয় এই ডিসিশনটো কোনোবাই সাপোৰ্ট কৰিব আৰু কোনোবাই হেতু সাপোৰ্ট নকৰিব তো সাপোৰ্ট নকৰা বিলাকে কি কৰিলে স্বৰাজ পাৰ্টি গঠন কৰিলে যে যেহেতু গান্ধীজীয়ে নন কৰ্পোৰেচন মুভমেন্টটো ইমান ধুনীয়াকৈ চলি আছিল হেতু গান্ধীজীয়ে বন্ধ কৰিলে বিকজ অফ যে তেওঁলোকে হিংসাত লিপ্ত হৈছিল যে 22 জন পুলিচমেনক জ্বলাই দিছিলে এই কাৰণে গান্ধীজীয়ে হেতু বন্ধ কৰিলে তাৰ পিছত তেওঁলোকে নিজৰ ববিয়াকৈ কি কৰিলে স্বৰাজ পাৰ্টি কৰিলে এটোটা বহুত ডাঙৰ পাৰ্টি হৈছিল তেওঁলোকে এটো মেজৰিটি জিকিছিলে কিন্তু লাষ্টত গৈ এটো 1926 ত বন্ধ হৈ গ'ল এনিৱে এতিয়া ইয়াত আছিল মতিলাল নেহৰু সিআৰ দাস এণ্ড এনসি কেলকাৰ called pro-changers, demanded that the nationalists should end the boycott of the legislative councils and enter them and expose them. So mainly তেওঁলোকে এটা স্বৰাজ পাৰ্টি গঠন কৰিলে আৰু তাৰ যি প্ৰথমজন দুজন হেৰি আছিল প্ৰেসিডেন্ট আছিল হেজন হৈছে দ্য সিআৰ দাস এতিয়া এইটো গঠন হৈছিল 1923 1 জানুৱাৰী তাৰিখ আৰু এইটো তাৰ পিছত মই বন্ধ হৈ গ'ল মই অলৰেডি কৈছো এতিয়া ইয়াৰ পিছত আমাৰ যি স্বৰাজ পাৰ্টি গঠন হ'ল যি আমাৰ স্বৰাজ পাৰ্টি মানে এটো যেনেকৈ এতিয়া বিজেপি আছে কংগ্ৰেছ আছে তেনেকৈ এটা পাৰ্টি আছিল তাৰ পিছত তেওঁলোকে ইলেকচন উঠিলে মেজৰিটি পালে জিকিলে বেংগলত এটো বহুত ডাঙৰ এটা মেজৰিটি আছিল তেওঁলোকৰ তাৰ পিছত ইয়াৰ যেটো পলিটিক্যাল সিচুৱেশন আমাৰ এই সময়ত হৈ আছিল হেতু ৰিভিউ কৰিবলৈ কি আহিলে সাইমন কমিশন আহিলে এতিয়া সাইমন কমিশন কিয় আহিলে যে আমাৰ যেটো পলিটিক্যাল যেটো সিচুৱেশন আছিল যেটো অৱস্থা যেটো আছিল সেই সময়ত হেতু ৰিভিউ কৰিবলৈ আহিলে যে কেনেকুৱা কি বস্তু আমি এটা ৰিপৰ্ট তেওঁলোকে বেক কৰি পেলাই তেওঁলোকে ইংলেণ্ডত সাবমিট কৰিব It was constituted by the John Simon, হেকাৰণে to Simon Commission বুলি কোৱা হয়। তো মেইনলি ব্যক্তিজনৰ নাম আছিল জন সাইমন to review the political situation in India and to introduce further reforms and extension of parliamentary democracy. So review কৰিব যেতিয়া আমি বস্তুটা ৰিভিউ কৰো বা আমি যেতিয়া ৰিপৰ্টটা সাবমিট কৰো তাৰ পিছত আমি কি কৰিম যে হেতু আন্ডাৰত আমি চাম যে তাত কি আৰু চেঞ্জেস কৰিবলগীয়া আছে আমি ভালো হওক বা বেয়া হওক আমি হেতু চেঞ্জেসটো কৰিম Indian leaders opposed the commission. কিয় অপোজ কৰিছিলে আমাৰ সাইমন গোবেক আমি কিয় চিঞৰি আছিলো বিকজ তাত কোনো আমাৰ এই সাইমন কমিশনখনত কোনো ধৰণৰ ইণ্ডিয়ানছ নাছিল তাত সব ইউৰোপিয়ানছ আছিল The government used brutal representation and at Lahore লালা ৰাজপথ ৰায় এতিয়া লাহোৰ এটা কাণ্ড হৈ গ'ল যেতিয়া আমি চিঞৰি আছিলো যে সাইমন গোবেক বুলি তেতিয়া তাত লালা ৰাজপথ ৰায় যেতিয়া লাঠি চাৰ্জ হৈছে যেতিয়া মানুহৰ ভিৰ হ'ব মানুহে যেতিয়া ধৰ্ণা দিব তেতিয়া তাত লাঠি চাৰ্জ এনেকুৱা কণ্ডিশ্যন হৈছিল তাত লাঠি চাৰ্জ কৰিবলগীয়া হৈছিল সেইকাৰণে কি হ'ল লালা ৰাজপথ ৰায় তাত আছিল আৰু তেওঁ কি হ'ল বেয়াকৈ মাৰিলে আৰু যাৰ ফলত তেওঁৰ মৃত্যু হৈছিল আৰু এই ঘটনাটোৰ পাছতে কি কৰিছিল যে যি আমাৰ ভগত সিং আছিল তেওঁ এজনক হত্যা কৰিছিল যাৰ কোনো প্ৰুফ পোৱা নাযায় কিন্তু তেওঁৱে হত্যা কৰিছে বুলি কোৱা হয় সো তাৰ পিছত আমাৰ আহিলে লালা ৰাজপথ ৰায় ইয়াত মৃত্যু হৈছিল লেটাৰ সাকম টু ডেথ মৰিছিল তাৰ পিছত ইয়াৰ পিছত তো গ'ল সাইমন কমিশন গ'ল তেওঁলোকে ৰিপৰ্ট যি সাবমিট কৰিলে তাৰ পিছত আমি ইয়াৰ পৰা এটা নিজৰ ৰিপৰ্ট দিছে যে নেহৰু ৰিপৰ্ট বুলি দিছে নেহৰু ৰিপৰ্ট মানে এটো কোনে দিছে যে মতিলাল নেহৰু ফালৰ পৰা এটো কৈছে 1928 ত দিছিলে After boycotting the Simon Commission, all political parties constituted a committee under the chairmanship of Motilal Nehru. তাৰ পিছত তেওঁলোকে এখন কমিটি বনালে তাত কমিটিখনৰ হেড আছিল মতিলাল নেহৰু আৰু তেওঁ এখন তেওঁলোকে এটা মিলি পেলাই এটা ৰিপৰ্ট দিলে হেতু হৈছে নেহৰু ৰিপৰ্ট to evolve and determine the principles of the Constitution of India. এতিয়া আমি যেতিয়া আমি যেহেতু সেলফ গভৰ্নমেন্ট আমাক লাগে আমাক পূৰ্ণ স্বৰাজ লাগে সো হেতু আমি কেতিয়াকৈ পাম যে আমাৰ নতুনকৈ নিজৰ কনস্টিটিউশন হ'ব লাগিব আমাৰ নিজৰ চৰকাৰ হ'ব লাগিব হেবোৰ কৰিবলৈ আমাক কি লাগিব সো হেতু কাৰণে তেওঁলোকে এখন এটা ৰিপৰ্ট দিছে ইয়াৰ পিছত যেহেতু এটো নেহৰুৱে ৰিপৰ্ট দিলে মানে আইএনসি ফালৰ পৰা তেতিয়া কি হৈ গ'ল আমাৰ মুসলিম লীগৰ যি আমাৰ মুসলিমৰ লিডাৰ আছিল জিন্না সো তেওঁটো এটো মানি নচলে হেতু কাৰণে তেওঁ নিজৰ ফালৰ পৰা এটা ৰিপৰ্ট দিছে যেটো আমি 14 পইণ্টছ অফ জিন্না বুলি কোৱা হয় অলদো এটো তেওঁলোকে ৰিজেক্ট কৰিলে আৰু ইটো ৰিজেক্ট কৰিলে হয়নে মাৰ্চ 9 1929 ত কি কৰা হৈছিল 14 পইণ্টছ অফ জিন্না দিছিলে বিকজ এটো জিন্নাই দিছিলে সেইকাৰণে 14 পইণ্টছ অফ জিন্না বুলি কোৱা হয় এতিয়া আমি ইয়াত আৰু কি আছে নেক্সট আমাৰ আছে ইয়াত লাহোৰ সেশন এতিয়া লাহোৰ সেশন হ'ব 1929 ত হয়নে 1929 ত কি হৈছে লাহোৰ সেশন হৈছে on 19 December 1929 under the presidency of Jawaharlal Nehru the INC at Lahore session INC কি কৰিলে Purna Swaraj যেটো মই কৈছো যে Purna Swaraj মানে আমাৰ স্বৰাজ মানে আছিল যে সেলফ
ইণ্ডিপেণ্ডেঞ্চ কিন্তু আমাক পূৰ্ণ স্বৰাজ মানে পূৰ্ণ মানে কি কমপ্লিট ইণ্ডিপেণ্ডেঞ্চ আমাক লাগে বুলি লাহোৰ ছেছনত কৈছে ইয়াৰ প্ৰেছিডেণ্ট কোন আছিলে জৱাহৰলাল নেহৰু আছিলে আৰু এইটো আছে আমাৰ আল্টিমেট গ'ল আৰু আমাৰ আল্টিমেট গ'লটো যেতিয়া পূৰ্ণ স্বৰাজ হ'ল তেতিয়া আমি এটা দিন আমি আমাৰ স্বাধীনতা দিৱস হিচাপে আমি তেতিয়াৰ পৰা পালন কৰি আহিছোঁ সেইটো হৈছে 26 জানুৱাৰী 1930 পৰা 26 জানুৱাৰী মানে 1930 পৰা আমি কি পালন কৰি আহিছোঁ ইণ্ডিপেণ্ডেঞ্চ ডে হিচাপে আমি পালন কৰি আহিছিলোঁ 26 জানুৱাৰীটো স্বাধীনতা দিৱস হিচাপে আৰু আমি 31 ডিচেম্বৰ 1929ত কি কৰিলোঁ যিখন আমাৰ ফ্লেগ আছে সেই ফ্লেগখন আমি তেতিয়াই কি কৰিলোঁ আনফ্লেগ মানে তেতিয়া আমি কি কৰিলোঁ তিৰংগাখন আমি উৰালোঁ এতিয়া was fixed at first Independence Day to be celebrated every year. Later, this day was chosen as Republic Day. So, তাৰপিছত আমি এইটো ৰিপাব্লিক ডে হিচাপে আমি কৰিলোঁ এতিয়া আমি যদি এই ডেটটো চাওঁ 26 জানুৱাৰী আমি এই যে আমাৰ এডপ্ট কৰিছিলোঁ আমি আমাৰ সংবিধানখন আমি এডপ্ট কেতিয়া কৰিছোঁ 26 নৱেম্বৰত এডপ্ট কৰিছোঁ কিন্তু এখন আমি তেতিয়াৰ পৰা ষ্টাৰ্ট নকৰিলোঁ কিয় কাৰণ আমি জানো যে আমাৰ 26 জানুৱাৰীটো আহি আছে আৰু দুমাহ ৰৈ দিলে আমি 26 জানুৱাৰীটো আমি পাই যাম এতিয়া 26 জানুৱাৰীটো কিয় স্পেচিয়েল বিকজ 1930 পৰা আমি 26 জানুৱাৰীটো ইণ্ডিপেণ্ডেঞ্চ ডে হিচাপে আমি লৈ আহিছোঁ সেইকাৰণে আমি 26 জানুৱাৰীলৈ ৰৈ দিলোঁ আৰু তেতিয়া আমি কি কৰিলোঁ ষ্টাৰ্ট কৰিলোঁ কিখন ষ্টাৰ্ট কৰিলোঁ আমাৰ সংবিধান আমি ষ্টাৰ্ট কৰিলোঁ তাৰপিছত আমাৰ লেটাৰ আমি 20 জানুৱাৰীটো আমি কিহলে সলনি কৰিলোঁ ৰিপাব্লিক ডে অৰ্থাৎ গণৰাজ্য দিৱস হিচাপে আমি পালন কৰোঁ বৰ্তমান দাণ্ডি মাৰ্চ 1930 হৈছিলে দাণ্ডি মাৰ্চ মানে কি এতিয়া মাৰ্চ মানে হৈছে যে এগালমান ব্যক্তি যেতিয়া আমাৰ একেলগে যায় তেতিয়া সেইটো মাৰ্চ কৰা বুলি কোৱা হয় ক'ৰবালৈ আমি মাৰ্চ কৰিছোঁ যে দাণ্ডি মানে কি জেগাডোখৰ নাম দাণ্ডি অলছ' কল চল সত্যাগ্ৰহ বুলি আমি এইটোক জানো গান্ধীজী started his march from Sabarmati Ashram পৰা ক'লে ষ্টাৰ্ট কৰিছিলে Sabarmati Ashram then ক'লে যাম আমি দাণ্ডিলৈ যাম দাণ্ডি টু ব্ৰেক টু তো আমি দাণ্ডিলৈ যাম ক'লে যাম Sabarmati Ashram পৰা আমি দাণ্ডিলৈ যাম কেতিয়া গৈছিলোঁ 12 মাৰ্চ 1930 তাৰপিছত he picked a handful of salt and inaugurated the civil disobedience movement তো বেচিকেলি আমি দাণ্ডি মাৰ্চটো কিয় কৰিলোঁ যে আমি চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্টটো আমি ষ্টাৰ্ট কৰিবলৈ আমি দাণ্ডি মাৰ্চ কৰিলোঁ তাৰমানে আমি দাণ্ডি মাৰ্চলৈ কিয় গ'লোঁ দাণ্ডিলৈ আমি কিয় গ'লোঁ Sabarmati Ashram পৰা যাতে আমি যিহেতু হাই টেক্স লগাইছিলে চল্টত সেইকাৰণে সেইটো ভাঙি পেলাই আমি চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট আমি ষ্টাৰ্ট কৰিবলৈ সেইটো আমি ইনগ্ৰেট কৰিলোঁ যেনেকৈ আমি কিবা সভাখন ইনগ্ৰেট কৰিবলৈ ফিটা কটা হয় তেনেকৈ এই চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্টটো আমাৰ ষ্টাৰ্ট কৰিবলৈ আমি কি কৰিলোঁ দাণ্ডিৰ পৰা আমি ক'লে গ'লোঁ Sabarmati Ashram পৰা আমি ক'লে গ'লোঁ দাণ্ডিলৈ গ'লোঁ তাৰপিছত আমাৰ আহিছে চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্ট এইটো আমি জানো যে 1930 হৈছিলে কাণ্ট্ৰি ৱাইড মাছ পাৰ্টিচিপেশ্যন বাই ৱুমেন মেক্সিমাম ইয়াত ৱুমেন আছিলে দ্য গভৰ্ণমেণ্ট চ'লজাৰ্ছ ৰিফিউজ টু ফায়াৰ অন পিপল এট পেছোৱাৰ চ' বেচিকেলি যিমানবোৰ চ'ল্ডাৰ আছিলে তাত ইণ্ডিয়ান চ'ল্ডাৰ আছিলে তেওঁলোকে নিজৰ মানুহক গুলিয়াবলৈ তেওঁলোকে বিৰোধিতা কৰিছিলে তাৰপিছত যেতিয়া ইমানবোৰ হৈ গ'ল ইমানখিনি যেতিয়া হৈ গ'ল তেতিয়াহ'লে এইখনতো এতিয়া মিটিং বহিব লাগিব কাৰণ সেই বস্তুটো ছল্ভ কৰিব লাগিব সেইটো ছল্ভ কৰিবলৈ ফাৰ্ষ্ট ৰাউণ্ড টেবুল কনফাৰেঞ্চ বহিলে তাৰমানে টেবুলখন ৰাউণ্ড আছিলে সেইকাৰণে ৰাউণ্ড টেবুল কনফাৰেঞ্চ বুলি কোৱা হয় এতিয়া টেবুলখন ৰাউণ্ড নহ'লেও মানে সেই বস্তুটোক ৰাউণ্ড টেবুল কনফাৰেঞ্চ বুলি কোৱা হয় তো ডেট মিনছ তাত কিবা এটা ডিছকাশ্যন হ'ব 1930 হৈছিলে একচুৱেলি চ' এইটো 1930 হৈছিলে 12 নৱেম্বৰ 1930 It was the first conference arranged between the British and Indians as equals. It was held on 12 November 1930 in London. Londonত হৈছিলে তো লণ্ডনত হৈছিলে কিন্তু এইটো INCৰ ফালৰ পৰা কোনো নগ'ল মানে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ ফালৰ পৰা কোনো নগ'ল বিকজ গান্ধীয়ে নগ'ল টু ডিছকাছ চাইমন কমিশ্যন যি আহিছিলে সেইটোৰ ওপৰত ডিছকাছ কৰিবলৈ হিন্দু মহাসভা এণ্ড মুছলিম লীগ পাৰ্টিচিপেট কৰিছিলে হিন্দু মহাসভা আৰু মুছলিম লীগে পাৰ্টিচিপেট কৰিছিলে কিন্তু দ্য কনফাৰেন্স ফেইল টু ডিউ টু দ্য এবচেঞ্চ অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ যে INCৰ ফালৰ পৰা কোনো ধৰণৰ ব্যক্তি যোৱা নাছিলে সেইকাৰণে এইটো কেঞ্চেল হ'ল তাৰপিছত এতিয়া যিহেতু 1930লৈতো গান্ধী নগ'ল এতিয়া গান্ধীকটো মাতিব লাগিব সেইকাৰণে ইয়াৰ পাছৰখন যিখন হ'ব ছেকেণ্ডখন তালৈ গান্ধীক মাতিবলৈ ইৰউইনক পঠালে এতিয়া ইৰউইন আৰু গান্ধীৰ মাজত এটা সন্ধি কৰিব দ্য গভৰ্ণমেণ্ট ৰিপ্ৰেজেণ্টেড বাই দ্য লৰ্ড ইৰউইন এণ্ড INC লেড বাই গান্ধীজী চাইন এ পেক্ট অন 5 মাৰ্চ 1931 চ' গভৰ্ণমেণ্টৰ ফালৰ পৰা ব্ৰিটিছৰ ফালৰ পৰা লৰ্ড ইৰউইন আহিলে আৰু আমাৰ INCৰ ফালৰ পৰা গান্ধীজীয়ে কি কৰিলে এটা সন্ধি কৰিলে 5 মাৰ্চ 1931 In this, the INC call of the civil disobedience movement, তো তেওঁলোকে এই সন্ধিটোত কি কৰিলে যে চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্টটো তেওঁলোকে কেঞ্চেল কৰিলে এণ্ড এগ্ৰিড টু জইন ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেঞ্চ তো ছেকেণ্ডখনলৈ যাম বুলি গান্ধীজীয়ে ক'লে মানে INC যাব বেচিকেলি এতিয়া দ্য গভৰ্ণমেণ্ট এলাউড দ্য ভিলেজাৰ্ছ অন কোষ্ট টু মেক সল্ট ফৰ কনজাম্পশ্যন এণ্ড ৰিলিজ দ্য পলিটিকেল প্ৰিজনাৰ্ছ চ' পলিটিকেল যিমান প্ৰিজনাৰ আছিলে তেওঁলোকে চিভিল ডিছঅবিডিয়েণ্ট মুভমেণ্টত ধৰিছিলে সেইবিলাকক ৰিলিজ কৰিলে টেক্সেছ ল' কৰিলে দ্য কাৰাচি ছেশ্যন এট 1931 অফ কংগ্ৰেছ এণ্ডৰ্ছ দ্য গান্ধী ইৰউইন পেক্ট চ' ইয়াতে তেওঁলোকৰ পেক্টটো হৈছিলে ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেঞ্চ আহিলে কেতিয়া 1931ত হ'ব ফাৰ্ষ্টখনটো হৈ গ'ল গান্ধীজী ৰিপ্ৰেজেণ্ট কৰিলে INCক এণ্ড ৱেণ্ট টু লণ্ডন টু মিট ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ ৰামছে মেকডনাল্ড এতিয়া ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ তেতিয়া কোন আছিলে ৰামছে মেকডনাল্ড আৰু গান্ধীজীয়ে লগ কৰিব গ'ল মানে ছেকেণ্ড ৰাউণ্ড টেবুল কনফাৰেঞ্চত 1931 দ্য কনফাৰেঞ্চ হাউএভাৰ ফেইল্ড এজ গান্ধীজী কুড নট এগ্ৰি উইথ ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ অন হিজ পলিচি অফ কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন এতিয়া ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰে কি কৈছিলে যে ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ এটা এৱাৰ্ড দিছিলে সেইটোৱে হ'ব কমিউনেল এৱাৰ্ড সেইটো হৈছে কি যে তেওঁ কৈছিলে
যদি এখন আমাৰ ভাৰত হয় এই ভাৰতখনৰ ইয়াৰ পৰা সাপোজ ইয়াৰ পৰা কমিউনেল ৰিপ্ৰেজেন্টেশন হ'ব তাৰ মানে সাপোজ ইয়াত যদি মুছলিম আছে সো মুছলিমে ইয়াত উঠিব পাৰিব এনেকুৱা বুলি কৈছিলে কিন্তু হেতু গান্ধীজীয়ে হেতু বিচৰা নাছিল কিন্তু যদি হেতু হৈ গ'লতেন তেতিয়া কি হ'লতেন আমাৰ ভাগ বতৰা হ'লতেন হয়নে ভাগ বতৰা হ'লতেন ইয়াত হিন্দু হৈ গ'ল কবাৰ মুছলিম হৈ গ'লতেন হয়নে সো বেসিক্যালি হেতু গান্ধীজীয়ে বিচৰা নাছিলে সেইকাৰণে গান্ধীজীয়ে হেতু ৰিফিউজ কৰিলে refusal of the British government on the basic Indian demand for freedom তো মেইনলি তেওঁ হেতু কি কৰিলে গান্ধীজীয়ে মানি নচলিলে সেইকাৰণে এখনো ইমান সাকসেসফুল নহল তাৰ পিছতো কিন্তু কমিউনেল ৰিভাৰটো তেওঁ দিলে এনাউন্স কৰিলে তো গান্ধীজীয়ে আকৌ সভাখনত কৈছিলে তাৰ পিছত তেওঁ এনাউন্স কৰিলে ৰামছে মেকডোনাল্ডে showed divide and rule policy হেতু divide and rule policy means কি যে আমি যদি এটা জায়গাৰ পৰা সাপোজ ইয়াৰ পৰা যদি আকল আমি মুছলিমে উঠিবলৈ দিওঁ তেতিয়ালে ইয়াতো হিন্দু থাকিব বেলেগ কমিউনিটি মানুহ থাকিব তো তেওঁলোকৰ কি হ'ব তো হেতু কি হ'ব ডিভাইড এণ্ড ৰুল হৈ যাব মানে তেওঁলোকৰ আমাৰ পাৰ্থক্য আহিব মানে হয়নে তো এটো হৈছিলে 16 আগষ্ট 1932 it envisaged communal representation of depressed classes Sikhs and Muslims হেতু মই কৈছো যে এটো বেছি গুৰুত্ব দিব কমিউনাল ৰিপ্ৰেজেন্টেশন কোনে এটো কমিউনাল এৱাৰ্ডটোৱে গান্ধীজী অপোজ কৰিছিলে হেতু এণ্ড started fast তেওঁ কি কৰিলে তাকো তেওঁ মানে লঘোণ দিবলৈ ধৰিলে unto death in Yarveda জেল পুনে তেতিয়া তেওঁ জেলত আছিলে পুনে তো তেওঁ তাত কি কৰিলে ফাষ্ট কৰিব ট্ৰাই কৰিলে ফাষ্ট কৰিছিলে তাৰ পিছত এতিয়া বহুত বুজোৱা মেলাৰ পিছত এতিয়া আম্বেদকাৰ আহিলে আম্বেদকাৰ এটো বস্তু সাপোৰ্ট কৰিছিলে কিন্তু আম্বেদকাৰ বুজি পোৱা নাছিলে যে বিআৰ আম্বেদকাৰে যে বুজি পোৱা নাছিলে যদি আমি ইয়াৰ পৰা যদি আমি অকল মুছলিম দি দিওঁ বা ইয়াৰ পৰা যদি অকল আমি কমিউনাল ৰিপ্ৰেজেন্টেশন দি দিওঁ তেতিয়াহলে আমাৰ কিবা ভাগ বতৰা হ'ব বুলি বিচৰা নাছিলে মানে ভবা নাছিলে আম্বেদকাৰে বুজি পোৱা নাছিলে তাৰপিছত গান্ধীয়ে বুজালে যে আপুনি হয় আপুনি কোৱাটো ঠিকে আছে কিন্তু আমি বস্তুটো এনেকে নিদিওঁ গোটেই আমাৰ যদি ভাৰতখন যদি এখন হয় আমি বস্তুটো কেনেকে দিম আমি প্ৰত্যেকৰ পৰা আপুনি লৈ প্ৰত্যেক জেগাৰ পৰা আপুনি লৈ যে ইয়াৰ পৰা আপুনি কমিউনিটি ৰিপ্ৰেজেন্টেশন লওক এডোখৰ পৰা লওক ইয়াৰ পৰা লওক আৰু ইয়াৰ পৰা লওক তেতিয়া কি হ'ব তেতিয়া আমাৰ প্ৰত্যেকৰ বস্তুটো সমান দৃষ্টি হ'ব কাৰণ ইয়াৰ পৰা তেতিয়া হিন্দু থাকিব মুছলিম থাকিব বেলেগ জাতিৰ মানুহ থাকিব ইয়াতো থাকিব মানে হেতু কথা গান্ধীজীয়ে কৈছিলে তাৰ পিছত আমাৰ যেহেতু 77 আসলে প্ৰবাবলি তাৰ পিছত ইটো বহাই পেলাই 145 কৰি দিলে তাৰ মানে কি যে ব্ৰিটিছে 77 দিছিলে মানে যেটো পোষ্ট 77 দিছিলে যে ইমানৰ আমি সিট দিম কিন্তু গান্ধীয়ে ক'লে আপুনি গান্ধীয়ে আম্বেদকাৰ বুজাইছে যে ব্ৰিটিছে 77 দিছে মই আপোনাক 145 দিছো মানে তেতিয়া আম্বেদকাৰে বস্তুটো বুজি পালে আৰু তেওঁলোকৰ মাজত এটা সন্ধি হ'ল এটো কি বুলি কোৱা হয় 25 ছেপ্টেম্বৰ 1932 পুনা পেক্ট পুনাত হৈছিলে কাৰণ এটো পুনা পেক্ট বুলি কোৱা হয় গান্ধী আৰু আম্বেদকাৰ পেক্ট The idea of separate electorate for the depressed class was abandoned এটো আমি এৰি দিলো যেটো মই অলৰেডি কৈছো but seats reserved for them in the provincial legislature were increased যেটো মই increase বুলি ক'লো 145 লৈ increase কৰিলে হেতু increase কৰি দিলো thus Poona Pact agreed upon a joint electorate for upper and lower classes হেতু যে এডোখৰ জায়গা সাপোজ এডোখৰ আমাৰ গোটেইডোখৰ আমাৰ ভাৰত হয় সো এডোখৰ জায়গা ইয়াত আপাৰ ক্লাসও থাকিব লোৱাৰ ক্লাসও থাকিব মিডল ক্লাসও থাকিব ইয়াৰ পৰা উঠিব তেওঁলোকে ইয়াৰ পৰা লোৱাৰ উঠিব ইয়াৰ পৰা আপাৰ উঠিব তেনেকুৱা সো প্ৰত্যেক জায়গাৰ পৰা তেনেকুৱা হ'ব অকল এডোখৰ জায়গাৰ পৰা আমি যদি দিওঁ যে ইয়াৰ পৰা অকল লোৱাৰ উঠিব বুলি তেতিয়াতো হেতু কি হ'ব তাতটো ডিভাইড এণ্ড ৰুল হৈ যাব মানে এতিয়া আহিলো আমি থাৰ্ড ৰাউণ্ডটেবল কনফাৰেন্স 1932 proved fruitless as most of the national leaders were present তো এটোৰ কোনো মিনিং নাই বিকজ ইয়াৰ পিছত যিমানখিনি লিডাৰ আছে সব জেলত আছিল এই কাৰণে এটো ইমান মানে fruitless হ'ল তাৰমানে এটো কোনো লাভ নহল এটা ডিমান্ড ফৰ পাকিস্তান আহিলে মানে in 1930 ইকবাল suggested that the northwest provinces and Kashmir should be made Muslim state within the federation so এই যিকিডোখৰ জায়গা আছে northwest যেটো সাইড আছে মানে কাশ্মীৰ হৈ গ'ল কাশ্মীৰ provinces northwest provinces আছিল এইকিডোখৰ কি বুলি কৈছে যে ইকবালে কৈছে যে 1930 যেটো পাকিস্তান হ'ব লাগে বুলি কৈছে এটা আমি চাও এটো হয়নে নহয় হোৱাটো হ'বই এতিয়া ইয়াত কৈছে যে তাৰপিছত আহিলে চৌধুৰী ৰহমত আলী gave the term Pakistan in 1930 so পাকিস্তান বুলি তেওঁ 1930 দিছে Muslim League first passed the proposal to separate Pakistan in its Lahore session 1914 Muslim Leagueৰ দেশক যেনেকৈ আইএনসি হবা হৈছিলে আইএনসি যেনেকৈ হবা হয় তেনেকৈ মুছলিম লীগৰ কি হয় হবা হয় এটা তেওঁলোকৰ যিখন মুছলিম লীগৰ যিখন হবা হৈছিলে এখন ক'ত হৈছিলে লাহোৰত হৈছিলে এখন 1940 হৈছিলে সো তেওঁলোকে কি কৰিলে তেওঁলোকে তেতিয়া হেখন পাস কৰিলে যে আমাক পাকিস্তান লাগিব তো নিজৰ মাজত পাস কৰিছে হেখন আৰু তাৰ পিছত হেখনক কি বুলি কোৱা হয় কল জিন্নাস টু নেশন থিওৰি তো মেইনলি ইয়াৰ মাজত ইয়াৰ আৰত কোন আছে জিন্নাই আছে It was drafted by Sikandar Hayat Khan, moved by Fazlul Haq and seconded by Khali Kuzama. In December 1943, the Karachi session of the Muslim League adopted the slogan divide and quit. So mainly তেওঁলোকক নিজৰ পাকিস্তান লাগে বুলি তেওঁলোকে কৈছে সো ফালৰ পৰা তেওঁলোকে কৈছে সো ইয়াৰ পৰা তেওঁলোকে কি কৰিলে ডিভাইড এণ্ড কুইট টো তেওঁ ষ্টাৰ্ট কৰিলে 1943 কাৰাচি সেশনত এতিয়া আমাৰ আগষ্ট অফাৰ আহিলে আগষ্টত আমাৰ কি অফাৰ দিব যে আগষ্টত দিয়াৰ কাৰণে আগষ্ট অফাৰ বুলি কোৱা হয় 8 আগষ্ট 1940 It offered dominion status in the unspecified future
a post-war body to act the constitution to expand the Governor General's Executive Council to give full weightage to minority opinion. This was rejected by ANC but was accepted by Muslim League. So mainly আগষ্টত তেওঁলোকে এতিয়া চাওক এতিয়া ব্ৰিটিছে বিচাৰিছে কি ব্ৰিটিছে বিচাৰিছে যে আমি ডিভাইড এণ্ড ৰুল হওক তেওঁলোকে সেইটোৱে কৰি আহিছে চ' যেতিয়া ইমানবোৰ হৈ গ'ল তেওঁলোকে আমাৰ মুছলিম লীগৰ পৰা নিজে যেতিয়া কৈছে তেতিয়াহ'লেতো আৰু তাত ক'বলগীয়া একো নাথাকিলে সেইকাৰণে আগষ্ট অফাৰটো যিটো দিছিলে যে আমি গভৰ্ণৰ জেনেৰেলৰ আমি এৰিয়াটো আমি বঢ়াই দিম কাউন্সিলৰ এৰিয়াটো বঢ়াই দিম আমি মানে তাৰ পাকিস্তানে ডমিনেন্ট ষ্টেটাছ পাব চ' সেইবিলাকতো মুছলিম লীগে ভালেই পাব কিন্তু আমাৰ আইএনচিয়ে কি কৰিছিলে ৰিজেক্ট কৰিছিলে তাৰপিছত ক্ৰিপছ মিছন আহিলে ক্ৰিপছ মিছনে কি কৈছে যেতিয়া ৱৰ্ল্ড ৱাৰ 2 হৈ আছিলে এতিয়া আমি গম পাম the British government with a view to get a cooperation from Indians in the Second World War sent Sir Stafford Cripps. So আমাৰ ইণ্ডিয়াৰ পৰা আমাক ছাপোৰ্ট বিচাৰি পেলাই Sir Stafford Crippsক বিচাৰিছিলে to settle terms with Indian leaders. He offered dominion status to be granted after war. So তেওঁ কৈছিলে যে ৱাৰৰ পিছত আমাক হেল্প কৰক আমি ডমিনিয়ন ষ্টেটাছ দিম কংগ্ৰেছে ৰিজেক্ট কৰিলে যে এইবোৰ এতিয়া কৈ লাভ নাই গান্ধীজীয়ে এটা টাৰ্ম কৰিছিলে যে ডেটেড চেক আউটডেটেড চেক বুলি কৈছিলে এ পোষ্ট ডেটেড চেক য়েছ এ পোষ্ট ডেটেড চেক অন এ ক্ৰেচিং বেংক এই বুলি কৈছিলে তাৰমানে অলৰেডি বেংকটোতে পইচা নাই আৰু এখন চেকখনো পোষ্ট ডেটেড চেক বুলি তেওঁ কৈছিলে তো বেচিকেলি এইটো ইউজলেছ এতিয়া আমালৈ আহি পেলাই একো লাভ নাই আমি ইণ্ডিপেণ্ডেঞ্চ ল'মেই সেইটোৱে কথা কৈছে আমাক একো অফাৰ দি পেলাই কোনো লাভ নাই দ্য ৰিভল্ট অফ 1942 এণ্ড দ্য কুইট ইণ্ডিয়া মুভমেণ্ট এতিয়া আমি মেইনলি আমি লাষ্টৰ যিটো আমি ৰিভল্ট কৰিম 1942 যিটো আমি কুইট ইণ্ডিয়া মুভমেণ্ট কৰিম তাৰ বিষয়ে আমি চাওঁ ইয়াক অলছ' কল্ড ৱাৰ্ধা প্ৰপ'জেল এ লিডাৰশ্বিপ ৰিভল্ট এইটো কেতিয়া হৈছে তাৰ ৰিজলিউশ্যন ৱাজ পাছড অন 8 আগষ্ট 1942 বম্বে গোৱালিয়ৰ টেংকৰ পৰা এইটো ষ্টাৰ্ট হৈছিলে সেইটো মই ৰাখিব বম্বে গোৱালিয়ৰ টেংক গান্ধীজী গেভ দ্য শ্লোগান ডু অৰ ডাই বুলি তেওঁ কৈছিলে হয় আমি মৰিম নহ'লে আমি ল'মেই On 9th August, the Congress was banned and its important leaders were arrested. So, arrested koriboi Gandhiji arrested court rakhile Aga Khan Palace at Pune. The people became violent. The movement was, however, crushed by the government. So, however, etu ki korisile ami lastot amak mane Britishe nijor shokti proyog kori pelai amak hobole chesta korisile. Etia ami ahilu INA, it was a Indian National Army. Yar jitu leadership hetu Ras Bihari Bose osor asile tarpisot ki korile তেওঁ Subhash Chandra Bose le transfer korile. তো তালৈ তেওঁ গৈছিলে যে 1941ত সুভাষ চন্দ্ৰ বোস গৈছিলে INA had 3 fighting brigades named after Gandhi, Azad and Nehru. Rani Jhansi Brigade was an exclusive women force. তো বেচিক্যালি এইবিলাক হৈছে তেওঁলোকৰ ব্ৰিগেড মিনছ তেওঁলোকৰ এটা দলৰ এটা নাম আৰু women forceৰ যিটো নাম আছিলে সেইটো ৰাণী অফ ঝান্সি ব্ৰিগেড INA had its headquarter at Rangoonত আছিলে এণ্ড ছিংগাপুৰ দ্য কেবিনেট মিছন আহিলে তাৰমানে এইটো তেওঁলোকে ফাইট কৰিবলৈ ট্ৰাই কৰিছে ফাইট কৰিব যিহেতু সেইকাৰণে তেওঁলোকে নিজৰ দল বনাইছে The Cabinet Mission Plan 1946 এতিয়া ইয়াত Cabinet Mission Plan আহিলে এই Cabinet Mission Planৰ পৰা আমি কি বনাম এখন আমি টেম্পৰাৰী গভৰ্ণমেণ্ট বনাম তাৰপিছত আমাৰ এখন আমি কনষ্টিটিউশ্যন বনাবলৈ এখন আমি এখন সভা এখন বনাম এতিয়া চাওঁ মেম্বাৰ্ছ ৱেৰ পেট্ৰিক লৰেন্স আছিলে এই Cabinet Mission Planৰ তিনিজন মানুহ আহিছিলে পেট্ৰিক লৰেন্স ষ্টেফৰ্ড ক্ৰিপছ আৰু এভি আলেকজেণ্ডাৰ ক্ৰিপছ অলপ আগতো আহিছিলে আমাৰ ক্ৰিপছ মিছনত তো তেওঁতো ইমান ছাকচেছফুল নহ'ল সেইকাৰণে ইমান গুৰুত্ব নিদিলে তাৰ লগতে আৰু দুজন ব্যক্তিক পঠালে পেট্ৰিক লৰেন্সক পঠালে আৰু এভি আলেকজেণ্ডাৰক পঠালে Lord Wavell was the viceroy asile তেতিয়া কোন asile Lord Wavell এটা মেইন প্ৰপ'জেল কি asile rejection of the demand for a full-fledged Pakistan lose union under a center which centers control over defense and foreign affairs provincials were to have full autonomy and residual powers provincial legislature would elect a constituent assembly so mainly আমাক এই cabinet mission কি কৈছে প্ল্যানটোৱে যে আমি কি কৰিম আমি মেইনলি কনষ্টিটিউয়েন্ট এছেম্বলি এখন বনাব লাগিব আমাকতো ডাইৰেক্ট হেণ্ড অভাৰ কৰি দিব নোৱাৰে আমাক হেণ্ড অভাৰ কৰিবলৈ আমাক এখন গভৰ্ণমেণ্ট লাগিব আমি সেই বস্তুবোৰ শিকিব লাগিব আমি এখন দেশ চলোৱাটো ইমান সহজ কথা নহয় তাৰ কাৰণে আমাক সংবিধান লাগিব তাৰ কাৰণে আমাক কি লাগিব এখন গভৰ্ণমেণ্ট লাগিব তো সেই বস্তুটো আপোনালোকে আগতে বনাই লওক বুলি কৈছে দ্য মুছলিম লীগ একচেপ্টেড ইট অন 6 জুন 1946 তাৰপিছত কংগ্ৰেছে এখন পাৰ্চিয়েলি একচেপ্ট কৰিছিলে এইটো যিটো আমাৰ আহিছিলে এইটো কেবিনেট মিছন প্লেন তাৰপিছত আমি এখন গভৰ্ণমেণ্ট বনালো টেম্পৰাৰী গভৰ্ণমেণ্ট 2 ছেপ্টেম্বৰ 1946ত জৱাহৰলাল নেহৰু তাৰ কি আছিলে হেড আছিলে আমাৰ তো এখন কেবিনেট মিছন প্লেনৰ পৰা এখন আমি বনাইছোঁ প্ৰাইম মিনিষ্টাৰ এটলি আছিলে তেতিয়া ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ কোন আছিলে এটলি তেওঁ কি কৰিলে এনাউন্স কৰিলে যে আমাক কি কৰিব 12 ফেব্ৰুৱাৰী 1947 এনাউন্স কৰিলে যে আমাক কি দিব ব্ৰিটিছে ইয়াৰ পৰা গুচি যাব আৰু আমাক ইণ্ডিপেণ্ডেন্স দিব ফৰ্মেশ্যন অফ কনষ্টিটিউয়েন্ট এছেম্বলি এতিয়া আমি তাৰ আগতে পাই গ'লো একচুৱেলি তো আমাক এইটো ডেটত আমাক দিম বুলি কৈছিলে আমি তাৰ আগতে পাই গ'লো এতিয়া ফৰ্মেশ্যন অফ এতিয়া আমি কি কৰিব লাগিব কনষ্টিটিউয়েন্ট এছেম্বলি আমি কিয় বনাইছোঁ বিকজ আমাক সংবিধান এখন বনাব লাগিব ডিচেম্বৰ বনাইছিলোঁ 1946ত ইয়াৰ যিজন প্ৰেচিডেণ্ট আছিলে সেইজনৰ হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আৰু ইয়াৰ আগতে যিজন প্ৰেচিডেণ্ট আছিলে সেইখন 9 তাৰিখৰ যিহেতু 9 তাৰিখে 1946ত বনোৱা হৈছিলে এতিয়া সেই শশীদানন্দ সিনহা আছিলে মানে সেইটো আপোনালোকে গম পায়
তেওঁ কি হৈ গ'ল, তেওঁ 11 তাৰিখে কি কৰিলে, মানে ৰিজাইন দিলে। সেইকাৰণে ৰাজেন্দ্ৰ প্ৰসাদক পাৰ্মানেণ্টলি ইলেক্টেড এজ এ প্ৰেচিডেণ্ট হ'ল। কাৰ প্ৰেচিডেণ্ট? কনষ্টিটিউৱেণ্ট এছেম্বলিৰ প্ৰেচিডেণ্ট। এতিয়া তাৰপিছত আমি চাওঁ, এতিয়া আমাৰ লাহে লাহে এখন আমাৰ কি হ'ব, ইণ্ডিপেণ্ডেঞ্চৰ ফালে আমি আগবাঢ়িছোঁ। জিন্নাছ ডাইৰেক্ট একশ্যন প্লেন। তো জিন্নাই ইয়াত কি কৰিলে, তেওঁ কি কৰিব, হুলস্থুল কৰিব, মানুহ মাৰিব, হয়নে, সেইবিলাক কৰিব, যিহেতু তেওঁৰ যিটো আশা সেইটো পূৰ্ণ হোৱা নাই। Provoked by success Congress in the voting of Constituent Assembly, Jinnah withdraw his acceptance to the cabinet mission plan. সেইটোৱে কেবিনেট মিছন প্লেনত আমাক কৈছিলে যে ইয়াত আমি ৰিজেকশ্যন অফ দ্য ডিমাণ্ড ফৰ ফুল ফ্লেজ পাকিস্তান, সেইটো তেওঁলোকে ব্ৰিটিছসকলেও পাছত কেঞ্চেল কৰিছিলে। কিন্তু তেওঁলোকে এতিয়া জিন্নাই সেইটো মানিব বিচৰা নাই। সেইকাৰণে জিন্নাই কি কৰিলে, য'তে ত'তে মানুহ মৰা ষ্টাৰ্ট কৰিলে, দাংগা কৰিলে। মুছলিম লীগ পাছ এ ডাইৰেক্ট একশ্যন ৰেজলিউশ্যন হুইচ কমেণ্ডেড বোথ দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট এণ্ড দ্য কংগ্ৰেছ। ই ৰিজাল্টেড এ হেভি কমিউনেল ৰায়টছ। তো সেইবোৰ হ'ল। তাৰপিছত জিন্নাই কি কৰিছে, পাকিস্তান ডে চেলিব্ৰেট কৰিছে 26 March 1947। এতিয়া জিন্নাৰ এইবিলাকতো আৰু দাংগা ফাচাদ হ'ল। তাৰপিছত চবেই হাৰ মানিলে যে আমি পাকিস্তানক আমি এৰি দিওঁ বুলি ভাবিলে। কিমান ধৰি থাকিব, লাভ নাই। Mountbatten Plan আহিলে, also called 3rd June Plans, 3rd June 1947. The plan formulated by Lord Mountbatten outlined that. এতিয়া লৰ্ড মাউণ্টবেটেন আহিলে যে আমাক ভাগ কৰি দিব। কোনে ভাগ কৰি দিব বুলি আহিলে? লৰ্ড মাউণ্টবেটেন আহিলে, যে তেওঁ এতিয়া ভাগ কৰি দিবলৈ পঠালে। ইণ্ডিয়া ৱাজ to be the further divided into India and Pakistan. পাকিস্তানৰ ইণ্ডিয়া আৰু পাকিস্তানৰ ভাগ কৰিব। There would be a separate constitutional assembly for Pakistan to frame its constitution. So আমাৰ ইণ্ডিয়াৰ কাৰণে যিখন আছে, সেই তেওঁলোকে গৈ পেলাই পাকিস্তানৰ কনষ্টিটিউশ্যন নবনায়। তো পাকিস্তানৰ কাৰণে ছেপাৰেট হ'ব। The princely states would enjoy the liberty to either join India and Pakistan or would remain independent. So mainly ইয়াত কি হৈ গ'ল, যিকেইখন প্ৰিন্সলি ষ্টেটছ আছিলে তেওঁলোকে ইণ্ডিয়াক জইন কৰিব পাৰে, আৰু পাকিস্তানক জইন কৰিব পাৰে, নহ'লে ইণ্ডিপেণ্ডেণ্ট থাকিব পাৰে। Bengal and Punjab would be partitions, and if a referendum in NWFP and Sylhet district of Assam would be held. A separate state of Pakistan would be created. Boundary commission was to be headed by এইবিলাক তেওঁলোকৰ কি হৈছে, তেওঁলোকে এই পইণ্টছকেইটা তেওঁলোকে দিছে, মানে এইটো ৱেইট তেওঁলোকে কি কৰিব, ভাগ কৰিব মাউণ্টবেটেন। এতিয়া আমাৰ পাৰ্টিশ্যনটো হৈ গ'ল। পাৰ্টিশ্যন হৈ যোৱাৰ পিছত আমাৰ কি হ'ব, এণ্ড ইণ্ডিপেণ্ডেঞ্চ। পাৰ্টিশ্যন হৈ গ'ল আৰু আমাৰ ভাৰত স্বাধীন হ'ল আগষ্ট 1947, 15 আগষ্ট। Indian Independence Act 1947, implemented on 15 August 1947, abolished the sovereignty of British Parliament dominion of India and Pakistan were created. Pakistan separate হৈ গ'ল. Each dominion was to have a governor general. Governor general থাকিব. Pakistan was to comprise Sindh, British Baluchistan, NWFP, তাৰপিছত West Punjab and East Bengal. Sardar Vallabhbhai Patelৰ এটা ইম্পৰ্টেণ্ট ৰোল এটা থাকিব। সেইটো হৈছে কি, দ্য ফাৰ্ষ্ট হোম মিনিষ্টাৰ আছিলে তেওঁ। ইণ্টিগ্ৰেটেড অল দ্য ষ্টেটছ। এতিয়া যি চব ষ্টেট আমাৰ ভাৰতবৰ্ষত প্ৰথমে অহা নাছিলে, তাৰপিছত তেওঁলোকক লাহে লাহে কোনে আনিলে, চৰ্দাৰ বল্লভভাই পেটেল। আমি সেইটো টপিকত নাযাওঁ, সেইটো বহুত ডাঙৰ এটা টপিক হৈ যাব। তাৰপিছত 15 আগষ্ট 1947, কাশ্মীৰ, হায়দৰাবাদ, জুনাগড়, গোৱা, এইবিলাকটো কথা গম পাইছে। গোৱা কোন আছিলে, পৰ্তুগীজ আছিলে তাত, এণ্ড পণ্ডিচেৰী লেটাৰ এক্সেডেড টু ইণ্ডিয়ান ফেডাৰেশ্যন। তো আমি বহুত কষ্ট কৰি পেলাই এইবিলাকক কি বুলি আমি কি কৰিলোঁ, মানে আনিলোঁ। আমি নিজৰ ইণ্ডিয়াৰ ইউনিয়নলৈ আমি আনিলোঁ। সেইকাৰণে চৰ্দাৰ বল্লভভাই পেটেলক কি বুলি কোৱা হয়, আইৰণ মেন অফ ইণ্ডিয়া বুলি কোৱা হয়। চ' আমি ইয়াত হৈ গ'লোঁ। ইয়াৰ পাছতো আৰু একো নাই। ইয়াৰ পাছত আমাৰ ছ'চিয়েল ৰিফৰ্মছ আছে। চ' সেইখিনি আমি পাছত ডিছকাছ কৰিম। আজি আমি এই ভিডিঅ'টোলৈ ইয়াতে ডিছকাছ কৰি আমি সামৰিছোঁ। আমি যিহেতু মডাৰ্ণ ইণ্ডিয়া আমি য'ৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, অলমষ্ট আমাৰ শেষেই হ'ল। ইণ্ডিয়াৰ আমি ইণ্ডিপেণ্ডেঞ্চ পালোগৈ। আমি যিখিনি ইয়াৰ পাছত আমি যিখিনি ডিছকাছ কৰিবলগীয়া আমি নেক্সট ভিডিঅ'ত কৰিম। চ' মই আশা কৰিছোঁ আমি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পালে। আমি নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। থেংক ইউ ফৰ ৱাচিং এভৰিৱান এণ্ড গুড নাইট। টেক